Hi friends, welcome to my YouTube channel Success Tutorial Mukul Borua. Today we are going to discuss about constant general science. The topic is oxidation reduction. Bondhokol, constant or lasol yokol jetu bortoman lockdown bol kharote ase. Gotike ami ekhine homode online study পড়া আমি বেনিফিট লবলৈ চেষ্টা কৰো আৰু তাৰ কাৰণে মই এই চেনেলটো আৰম্ভ কৰিছিলোঁ আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই এটো সাবস্ক্রাইব কৰি লব আৰু এতিয়া মই আজি এটা নতুন টপিক আৰম্ভ কৰিব গৈছোঁ আৰু টপিকটো হৈছে যে ক্লাস 10 ৰ জেনেৰেল সায়েন্সৰ যিটো জাৰণ আৰু বিজাৰণ মানে অক্সিডেশ্যন রিডাকশন এটা অক্সিডেশন রিডাকশন বুঝাবার আগতে মই এই চ্যাপ্টারটোর আগরণি মই দি আছো বাৰু গতিকে চ্যানেলটো সাবস্ক্রাইব কৰি ল'লে আমাৰ ভিডিও কিটা পোৱা যাব কিন্তু এই যে এটা পার্টিকুলার টপিক মই পার্টিকুলার টপিকটো যেতিয়া কম সময় ভিতৰতে এটো সমাপ্ত কৰিব লাগিব গতিকে পার্টিকুলার টপিকটো ওপৰত আমি এটা ডিসকাস কৰিব গৈছো আৰু যদি ইয়াৰ নোটছখিনি লাগে মোৰ পিডিএফ হোৱাটছআপ নম্বৰ দিয়া আছে তাৰ লগত মানে যদি যোগাযোগ করে মই তার পিডিএফটো দি দিম এতিয়া অক্সিডেশন এন্ড রিডাকশন এইটো বুঝোৱাৰ আগতে মই দুটা সৰু শব্দ লিখিছো আমাৰ অসমীয়াতে যা ক জু আৰু এটা শব্দ লিখিছো মানে শব্দ লিখিছো এই শব্দটো একো মিনিং নাই কিন্তু যাক মানে ঠিক হয় তাতে সহজতে আমি মনত ৰাখিব পাৰো ইয়াত যিটো যা অজু মানে জাৰণ হয় যেতিয়া অক্সিজেন যোগ হয় আৰু বিজাৰণ হয় যেতিয়া হাইড্ৰোজেন যোগ হয় অৰ্থাৎ এই কিন্তু আমাৰ আধুনিক এইটো আমাৰ মডাৰ্ণ কনচেপ্ট নহয় দেই এইটো আমাৰ অল্ড কনচেপ্ট অল্ড কনচেপ্ট মডাৰ্ণ কনচেপ্টটো কি আছো আৰু তাৰ আগতে আমি অল্ড কনচেপ্টটো জানিব লাগিব যে যা অজু জাৰণ হয় যেতিয়া অক্সিজেন যোগ হয় মানে কাৰ লগত যোগ হ'ব কোনো যোগ কোনো মৌল বা কোনো পাৰ্টিকুলাৰ যিকোনো অংশৰ লগত যদি অক্সিজেন যোগ হয় যেনে মই চৌধুৰী অলপ কাৰ্বন কাৰ্বনৰ লগত অক্সিজেন যোগ হ'ল হৈ কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ল এতিয়া কাৰ্বনৰ লগত অক্সিজেন যোগ হৈছে গতিকে কাৰ্বনৰ লগত অক্সিজেন যোগ হৈছে যাৰ লগত যোগ হয় এই যাৰ লগত যোগ হয় সেইটো হৈছে আমাৰ কাৰ্বনৰ লগত বিজাৰণ হয় যেতিয়া হাইড্ৰোজেন যোগ হয় মানে এটা যদি মৌল ললো মই যিকোনো এটা মৌল ললো কাৰ্বনে লৈ ল'লো কাৰ্বনৰ লগত মোৰ হাইড্ৰোজেন যোগ হ'ল আৰু কাৰ্বনৰ লগত হাইড্ৰোজেন যোগ হৈ মিথেন উৎপন্ন হ'ল তাৰমানে কাৰ্বনৰ লগত হাইড্ৰোজেন যোগ হৈ মিথেন উৎপন্ন হ'ল অৰ্থাৎ কাৰ্বনৰ কি হৈছে বিজাৰণ হৈছে অৰ্থাৎ কাৰ্বনৰ বিজাৰণ হ'ল ইয়াত হাইড্ৰোজেনৰ বিজাৰণ হোৱা নাই বা মিথেনৰ বিজাৰণ হোৱা নাই ইয়াতো কাৰ্বনৰ জাৰণ হ'ল অক্সিজেন হোৱা নাই বা কাৰ্বন অক্সাইড হোৱা নাই অক্সিজেন যোগ হোৱা কাৰণে কাৰ্বনৰ বিজাৰণ হ'ল চৰি জাৰণ হ'ল আৰু হাইড্ৰোজেন যোগ হোৱা কাৰণে কাৰ্বনৰ বিজাৰণ হ'ল এতিয়া আমি যদি কথাটো অলপমান বেলেগ ধৰণে চিন্তা কৰোঁ যে যদি জাৰণ হয় অক্সিজেন যোগ হ'লে যদি জাৰণ হয় অক্সিজেন অপসৰণ হ'লে কি হ'ব মানে অক্সিজেন আঁতৰি গ'লে কি হ'ব যে অক্সিজেন যদি যোগ হলে জাৰণ হয় অক্সিজেন যদি আঁতৰি যায় নিশ্চয় সেইটো কি হ'ব সেইটো বিজাৰণ হ'ব যেনে মই এটা
ধৰি গলো জিংক অক্সাইড গলো জিংক অক্সাইড জিংক অক্সাইডৰ লগত কাৰ্বন যোগ কৰিলো অৰতে এটো জিংক আৰু কাৰ্বন মনোক্সাইড উৎপন্ন হ'ল এতে এই জিংক অক্সাইডৰ পৰা আমাৰ কি হ'ল অক্সিজেনটো আঁতৰি গ'ল অক্সিজেন আঁতৰি গৈ জিংক উৎপন্ন হ'ল যিহেতু অক্সিজেন আঁতৰি গ'ল গতিকে জিংক অক্সাইডৰ কি হ'ল বীজাণু হ'ল কথাটো কেনেকুৱা অক্সিজেন যোগ হ'লে যদি জানো অক্সিজেন যদি আঁতৰি যায় তেন্তে বীজাণু ঠিক একেদৰে ইয়াত আকৌ এইটো কাৰ্বন আছিলে কাৰ্বনৰ লগত কি হ'ল ইয়াত কাৰ্বনৰ লগত অক্সিজেনৰ যোগ হ'ল কাৰ্বনৰ পৰা কাৰ্বন মনক্সাইড হৈ গ'ল অৰ্থাৎ কাৰ্বনৰ লগত যেতিয়া অক্সিজেন যোগ হ'ল গতিকে এইটো কি হৈ গ'ল এইটো হ'ল আমাৰ জাৰণ একেটা ভিতৰতে জাৰণো হৈছে বীজাণু ঘটিছিল ঠিক একেদৰে ইয়াতো এনেকুৱা ক'ব পাৰিম যদি হাইড্ৰজেন যোগ হ'লে যদি বীজাণু হয় তেনেহ'লে হাইড্ৰজেন আঁতৰি গ'লে কি হ'ব তেনেহ'লে হাইড্ৰজেন আঁতৰি গ'লে কি হ'ব জাৰণ হ'ব গতিকে আমি যোনটো এটা আভাস পাই গ'লো যে জাৰণ আৰু বীজাণু যিটো আমাৰ অল কনচেপ্ট মতে পৌৰাণিক ধাৰণা মতে আমি ক'ব পাৰোঁ যে অক্সিজেন যোগ হোৱা মানে জাৰণ অক্সিজেন আঁতৰি যোৱা মানে বীজাণু বা হাইড্ৰজেন যোগ হোৱা মানে বীজাণু আৰু হাইড্ৰজেন আঁতৰি গ'লে জাৰণ এতিয়া মই এটা সৰু বিক্ৰিয়া এটা লৈছো আমি এইটো চবেই জানো যে হাইড্ৰজেন প্লাছ অক্সিজেন কি উৎপন্ন হ'ল পানী উৎপন্ন হ'ল যে হাইড্ৰজেন আৰু অক্সিজেন লগ লাগি পানী উৎপন্ন হ'ল যিহেতু পানী উৎপন্ন হ'ল ইয়াত হাইড্ৰজেনৰ লগত অক্সিজেনৰ যোগ হ'ল হাইড্ৰজেনটো এটা পাৰ্টিকুলাৰ এলিমেণ্ট বুলি ভাবি ল'লো বেলেগ মৌল বুলি ভাবি ল'লো যদি বেলেগ মৌলটোৰ লগত অক্সিজেন যোগ হৈছে তাৰমানে ইয়াত কি আছে হাইড্ৰজেনৰ জাৰণ আছে ওলোটাকৈ অক্সিজেনটো যদি আমি বেলেগ মৌল বুলি ভাবোঁ তেন্তে অক্সিজেনৰ লগত কি যোগ হৈছে হাইড্ৰজেনৰ যোগ হৈছে তাৰমানে অক্সিজেনৰ কি আছে আমি এনেকুৱা ধৰণৰ বিভিন্ন বিক্ৰিয়া পাওঁ যিবিলাক বিক্ৰিয়া জাৰণ আৰু বীজাণু দুয়োটাই সংঘটিত হয় আৰু জাৰণ বীজাণু দুয়োটাই সংঘটিত হলে সেই বিক্ৰিয়াটো আমি জাৰণ বীজাণু বিক্ৰিয়া বা আমি ৰেডক্স ৰিয়েকচন বুলি গতিকে আমি ৰেডক্স বিক্ৰিয়া পাই গ'লো এতিয়া এইখিনি আমাৰ পৌৰাণিক কনচেপচন মতেহে আমি এইটো পালোঁ যে জাৰণ অক্সিজেন যোগলৈ জাৰণ হাইড্ৰজেন যোগলৈ বীজাণু অক্সিজেন আঁতৰি গ'লে বীজাণু আৰু হাইড্ৰজেন আঁতৰি গ'লে জাৰণ এতিয়া এই কনচেপচন বুলি নি মতে আমি এইখিনি বুজি পালোঁ আৰু ইয়াৰ পৰা আমি ৰেডক্স বিক্ৰিয়া কি সেইখিনিও জানিলোঁ যদি এইখিনি নোটখিনি লাগে তেন্তে মোৰ লগত কমেণ্ট কৰি জনালে মই নিশ্চয় দিব পাৰিম গতিকে মোৰ ইয়াত নোট দিয়া অসুবিধা আছে আৰু বুজি পালে বা যদি প্ৰব্লেম হোৱা নাই লাইক কৰিলে ভাল পাম আৰু কমেণ্ট কৰি জনালে ভাল পাম এতিয়া মই আমাৰ মডাৰ্ণ কনচেপচনটো দিব যাম আধুনিক ধাৰণা মডাৰ্ণ কনচেপ্ট অন অক্সিডেশ্যন এণ্ড ৰিডাকশ্যন আধুনিক ধাৰণা মতে আধুনিক ধাৰণা মতে কেনেকুৱা যে যদি এটা মৌল হয় চৰিয়া মৌলটোৱে ইলেক্ট্ৰন এৰি দিলে এটা ইলেক্ট্ৰন এৰি দিলে ইলেক্ট্ৰন এৰি দি বিদ্যুৎ ধনাত্মক আয়ন গঠন কৰিলে বিদ্যুৎ ধনাত্মক আয়ন গ্ৰহণ কৰিলে তেন্তে ইয়াক আমি জাৰণ হোৱা বুলি কওঁ অৰ্থাৎ যিবিলাক মৌলৰ ইলেক্ট্ৰন এৰি দিয়ে এৰি দি বিদ্যুৎ ধনাত্মক আয়ন বিদ্যুৎ ধনাত্মক আয়নবিলাকক কেটান বুলি কোৱা হয় কিয় কোৱা হয় মই ইয়াৰ যিটো ভিডিঅ'ত দি থাকিম বাৰু আৰু ঠিক একেদৰে আন কিছুমান মৌলৈ আহত কৰিব ইলেক্ট্ৰন গ্ৰহণ কৰিব যদি ইলেক্ট্ৰন গ্ৰহণ কৰে ইলেক্ট্ৰন গ্ৰহণ কৰি বিদ্যুৎ ঋণাত্মক আয়ন গ্ৰহণ কৰিব
যদি বিদ্যুৎ ঋণাত্মক আয়ন গঠন করে তেন্তে সেইগুলা পাওয়া হয় বিজারণ। অর্থাৎ মডার্ন কনসেপ্ট মতে আমি বুঝি পাবো যে সোডিয়ামে যদি ইলেকট্রন এইটি সোডিয়াম প্লাস মানে সোডিয়াম কেটায়ন উৎপন্ন করছে বলে এই ক্ষেত্রত সোডিয়ামর জারণ হচ্ছে। ঠিক একেবারে ক্লোরিনে এটা ইলেকট্রন গ্রহণ করে ক্লোরিন মাইনাস আয়ন গ্রহণ করেছে বলে এই ক্ষেত্রত আমি এইটো তার বিজারণ হচ্ছে। গতিকে আমি কব পারি যে জারণ আর বিজারণের উপর আমার ইলেকট্রনিক কনসেপ্ট বলিও কব পারি মানে আমি যদি ইলেকট্রনীয় ধারণা বলিও কব পারি। এতিয়া মই এই দুইটাৰে এটা যদি একেলগে লিখি দিও এড কৰি দিও এড কৰি দিলে এটো সোডিয়াম আর এটো ক্লোরিন সোডিয়াম আর ক্লোরিন লগ লাগি কি হৈছে সোডিয়াম এটো ইলেকট্রন প্লাস ইলেকট্রন মাইনাস এটো কথা কৈছে আর সোডিয়াম প্লাস আর ক্লোরিন মাইনাস দুইটা যেহেতু আয়ন দুইটা আয়নে এনেকৈ লগ লাগি ইটো ইটো প্রভাবিত করে সোডিয়াম ক্লোরাইড গঠন করে আর এই বিক্রিয়াটো আমি জারণ বিজারণ বিক্রিয়া বা প্রসমন সরি রেডক্স বিক্রিয়া বলে কম। গতিকে আমি রেডক্স বিক্রিয়ার মডার্ন কনসেপ্টের মতো আমি রেডক্স বিক্রিয়া পাও আর ওল্ড কনসেপ্ট মতো রেডক্স বিক্রিয়া পাও। যদি এইখানে আছে আজি ভিডিওটো যদি যদি এইখানে ভাল পাইছে লাইক করো কমেন্ট করে জানাও কি লাগে আর ভিডিওটা ভালো লাগে শেয়ার করে নিজের বন্ধুবর্গ জানাও। ওকে ধন্যবাদ।